হেল্ল' মই আমিনা কিছুমান কথা নকৈও থাকিব নোৱাৰোঁ সেয়ে আপোনালোকৰ ওচৰত ক'বলৈ আহিলোঁ মই বৰ বেছি পঢ়া শুনাও নহয় কিন্তু সেইবুলি মই হাত খাবটি বহি থাকিব নোৱাৰোঁ হাতে কামে যিখিনি সদায় ভাবোঁ আপোনালোকৰ ওচৰত কিছুমান কথা শ্বেয়াৰ কৰোঁ কিন্তু হিমতে নহয় আজি বহুত হিমত জতাই আপোনালোকৰ ওচৰত কথাসমূহ ক'ব বিচাৰোঁ মই এনেই হয় মই বৰ বেছি পঢ়া শুনা কৰা নাই তথাপি ৰেচিপি ভিডিঅ' হওক ক'ৰবাত যা ওলাই সেইখিনিতো আপোনালোকৰ ওচৰত আগবঢ়াব পাৰোঁ সকলোৱে ইউটিউব চেনেল খোলে ভাবিছোঁ ময়ো এটা সৰু এনেকৈ ঘৰত বহি থকা সময়খিনি আজৰি সময়খিনি অকলে অকলে বৈ থাকিলে যিহেতু বিভিন্ন ধৰণৰ চিন্তাসমূহ এৰা নিদিয়ে আৰু সেই চিন্তাসমূহ আমি যেতিয়া কৰি থাকিম এটা সময়ত আমাক এফেক্ট কৰে বেমাৰ হয় বিভিন্ন ধৰণৰ ৰোগ দেখা দিয়ে সেয়েহে ভাবিছোঁ যিখিনি যিকোনো মই ভাল পাওঁ বা ভাল লগা কাম মই নিজকে নিজে অকণমান ব্যস্ততা কৰি ৰাখোঁ সেই ভাবি মই ইউটিউব চেনেলটো খুলিলোঁ আৰু আপোনালোকে সুন্দৰকৈ মোক চাপৰ্টো কৰিছে আৰু ভাল লাগিছে আগলৈ এনেকৈ চাপোৰ্ট কৰি যাব কেতিয়াবা কেতিয়াবা অকলশৰীয়া মেচুচ কৰে আৰু কেতিয়াই ভাবোঁ কেমেৰাটো অকণমান ওলাই আপোনালোকৰ লগত কথা পাতোঁ কিন্তু ভয় লাগে কি বা ভাবে আপোনালোকে এক্সোৱেলি যাৰ কোনো নাই তাৰ লগৰী হৈছে মোবাইলটো হয়নে নহয় জনাব আপোনালোকে কমেণ্ট কৰি কেতিয়াবা আমি অকলশৰে বহি থাকিলে চাবচোন কেমেৰাটোৰ ওচৰত ওলাই মই নিজকে নিজে কথা পাতি থাকোঁ দেই মোৰ এক্সপেৰিয়েঞ্চখিনি কৈছোঁ দিনটোত মনটো হালকা হয় আমাৰ মনটো বুজ হৈ থাকে কেতিয়াবা আমি কিছুমান কথা প্ৰকাশ কৰিব নোৱাৰিলে আমাৰ বুজ হৈয়ে থাকে কিবা এটা মনটো কিবা কিবি কৰি থাকে তেতিয়া মই কেমেৰাটোৰ ওচৰত আহি এনেকৈ কথাসমূহ কৈ দিওঁ সেয়েহে মই এতিয়া চিন্তা নকৰোঁ আপোনালোকৰ ওচৰত কথাবোৰ শ্বেয়াৰ কৰি যাওঁ কাৰণ দুনিয়াত অকলে আহিছিলোঁ অকলে যাব লাগিব গতিকে লগ সমবোৰ বেছি নিবিচাৰোঁ জীৱনটো সুন্দৰকৈ চলি গৈ থাকিলে হ'ল ল'ৰা ছোৱালীৰ ভৱিষ্যত উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু সিহঁতে যিমানখিনি পাৰিম পঢ়োৱাই গৈ থাকিম আৰু এতিয়া ল'ৰা ছোৱালী তিনিজনীক লৈ মই ব্যস্ত আৰু ঘৰুৱা হিচাপে যিখিনি কাম কাজ কৰোঁ মই বা ৰন্ধা বঢ়াই হওক ঘৰৰ যিখিনি ডেইলি কাম কৰে সেইখিনি মই আপোনালোকৰ ওচৰত আপলোড কৰিম আপোনালোকে চাই নিশ্চয় ভাল পাব আৰু ছাপৰ্ট কৰিব আৰু যিসকল এতিয়ালৈ মোৰ চেনেলটিত নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট কৰিব ভাল লাগিব ইজনে সিজনক ছাপৰ্ট কৰিলে নহয়নে আৰু যেতিয়া আপোনালোকে সুন্দৰ সুন্দৰ কমেণ্ট কৰে তেতিয়া বিশেষকৈ ভিডিঅ'সমূহ আপলোড দি ভাল লাগে ভিডিঅ' বনাই ভাল লাগে হয়নে ৰঙা জনাবচোন মোৰ মন কথাখিনি মই আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ আজিলৈ এৰিলোঁ ভিডিঅ'টো যদি চাই ভাল লাগিছে এটা কমেণ্ট কৰিব আৰু শেষলৈ চোৱাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ